Hey guys, আজি আমি বনাম 5 মিনিটতে ৰেডি হৈ যোৱা এগ পৰাঠা। এইটো বনাবলৈ বহুত সহজ আৰু আপোনালোকে ঘৰতে বহি এইটো বনাব পাৰিব। সো ইয়াৰ কাৰণে আমাক লাগে দুটা এগছ। আমি এগগিটা আগে ভালদৰে ভাঙি এটা বাটিত উলাই লম বা আপোনালোকে যিকোনো ইউটেনসিল ইউজ কৰিব পাৰে। সো আপোনালোকে দেখা পাইছে মই কেনেদৰে এই দুটা এগ ভাঙি লৈছো। এতিয়া আমি ইয়াতে এড কৰিম সোৱাদ অনুসৰি নিমখ মানে সল্ট, লগতে ব্লেক পেপাৰ। এয়া মই ব্লেক পেপাৰ এড কৰিছো হাফ আ টিস্পুন এণ্ড দেন ইয়াতে আমি এড কৰিম 1 টেবল স্পুন চেনি। ইয়েছ, চেনিটো বহুতেই ইম্পৰ্টেণ্ট হয়। আৰু লগতে ইয়াতে মই মছলা বুলি জিৰা পাউডাৰ হাফ টিস্পুন এড কৰি দিছো। এতিয়া আমি ইয়াতে এড কৰিম এটা গ্ৰীণ চিলি যোনটো মই সৰু সৰুকৈ কাটি লৈছিলো। আৰু লগতে ইয়াতে মই ইউজ কৰিছো ধনিয়া। হয়, ধনিয়া মই ইয়াতে কৰীব 2 টেবল স্পুন ইউজ কৰিছো। এতিয়া আমি এইখিনি ভালদৰে ফেটি ল'ম। সো মই স্পুন ইউজ কৰিছো, আপোনালোকে হুইস্কো ইউজ কৰিব পাৰে। সো ভালদৰে হুইস্ক কৰি ল'ব। এতিয়া মই ইয়াতে এড কৰিছো 1 বাটি আটা। হয়, আপোনালোকে ময়দাও ইউজ কৰিব পাৰে, বাট মই আটা ইউজ কৰিছো। আৰু লগতে এই আটাখিনিত মই আগতীয়াকৈ আধা চামুচ চুজি এড কৰিছিলো। এইখিনিতে মই 1 কাপ গাখীৰ এড কৰিছো, আপোনালোকে দেখা পাইছে। আৰু এতিয়া মই গাখীৰৰ সৈতে এই গোটেইখিনি ভালদৰে মিহলাই ল'ম। সো ভালদৰে মিক্স কৰাৰ পিছত আপোনালোকক মই দেখাই দিছো যে ইয়াৰ কনসিস্টেন্সিটো কেনেকুৱা হ'ব লাগে। সো ইয়াৰ কনসিস্টেন্সিটো বেছি ঠিকো হ'ব নালাগে, বেছি থিনো হ'ব নালাগে, এনেকুৱা হ'ব লাগে যেনেকুৱা দেখা পাইছে। এটা তাৱা মই গৰম হ'বলৈ দিছো, য'ত মই তেল অকণ দিছো। তাতে মই এই বেটাৰটো এতিয়া ঢালি দিছো। আপোনালোকে দেখা পাইছে কিদৰে মই বেটাৰটো ঢালি দিছো। আৰু এনেকে আপোনালোকে তাৱাখন অলপমান হাতেৰে হিলাই পিনে বস্তুখিনি ভালদৰে গোটেই তাৱাটোত স্প্ৰেড কৰি ল'ব। আৰু ই ৰেডি হ'বৰ কাৰণে ইয়াক বেছি সময় নালাগে। 4 to 5 মিনিটছ আপোনালোকে ইয়াক লো মিডিয়াম ফ্লেমত থৈ দিব। মনত ৰাখিব যে লো মিডিয়াম ফ্লেমত। সো আপোনালোকে ইয়াক টাৰ্ণ কৰাৰ পিছত দেখা পাব কি ধুনীয়াকে গোল্ডেন ব্ৰাউন কালাৰ হৈ গৈছে এক সাইড। সো আপোনালোকে একো ভয় নাখাব, ইয়াৰ কালাৰটো এনেকুৱাই হয় যে গোল্ডেন ব্ৰাউন কালাৰ হ'ব লাগে। সো ইয়াৰ নেক্সট সাইডটো এনেকে গোল্ডেন ব্ৰাউন হোৱাৰ পিছত আপোনালোকে ইয়াক নমাই আনিব। এণ্ড গাইজ, ইটছ ৰেডি। হয়, আপোনালোকৰ এগ পৰাঠা ৰেডি। দেখাত যিমান ভাল লাগিছে আপোনালোকে খায়ো সিমানেই ভাল পাব। মোক জনাবচোন আপোনালোকে কমেণ্ট বক্সত যে কেনেকুৱা পালে এইটো বনাই আৰু খায়।